মূল্য বৃদ্ধিৰ জুই সরকার আছে খুই পিয়াজ খাবলৈ এতিয়া চিন্তা বহুতৰে হাফ সেঞ্চুৰিৰ ঘৰত পিয়াজৰ দাম ৰঙা পিয়াজ 50 টকা বগা পিয়াজ 40 টকা সর্বসাধারণ লোকক বিপদত পেলাই এইবাৰ সাংঘাতিক মূল্য বৃদ্ধি পিয়াজত কেইটামান দিনৰ আগলৈকে 30ৰ পৰা 35 টকা দৰত বিক্ৰী হোৱা পিয়াজৰ মূল্য বৃদ্ধি পাইছে সাংঘাতিক ধৰণে পাইকাৰি বজাৰতে বৃদ্ধি পাইছে পিয়াজৰ দাম পাইকাৰি বজাৰত 40ৰ পৰা 42 টকা প্ৰতি কিলো পিয়াজ যাৰ বাবে খুচুৰা বজাৰত পিয়াজৰ মূল্য হৈছে গৈ প্ৰতি কিলো 50 টকা পিছে দাম বাঢ়িলেও এৰিব নোৱাৰি পিয়াজ সেয়েহে সৰ্বসাধাৰণৰ কথা চিন্তা কৰি মূল্য বৃদ্ধি নিয়ন্ত্ৰণ কৰিবলৈ চৰকাৰক আহ্বান ভুক্তভোগী গ্ৰাহকৰ চৰকাৰে অলপ এইবিলাক গুৰুত্ব দিব লাগে বস্তুটো দাম বাঢ়াটো বাঢ়িব আনহাতে মধ্যভোগী এটা চক্ৰৰ বাবেই এতিয়া শাক পাচলি আলু পিঁয়াজৰ সাংঘাতিক মূল্য বৃদ্ধি হোৱা বুলিও খুব উজাৰে ভুক্তভোগী গ্ৰাহকে কিন্তু তাৰে মাজত বহুত মানুহ থাকে দাম দামৰ ক্ষেত্ৰত আপোনাৰ বস্তুটো অহা যায় কম ৰেটত কিন্তু আমাৰ ইয়াতে আহোঁতে আহোঁতে বহুত ৰেটটো বাঢ়িছে তাৰ মাজত চিণ্ডিকেটো চলি আছে সেইটো আপুনিও লগে জানে আমিও জানো হয় মধ্যভোগীৰ কাৰণে আমাৰ কোনো কষ্ট হয় আৰু কেমেৰাত অঞ্জন ডেকাৰ সহযোগত মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।